Hey guys, this is Babu Stein and welcome back to my YouTube channel and you are watching my another brand new blog. ইলেক্ট্রিক অটোখনৰ পৰা এতিয়া গৈ আছোঁ আমাৰ কলেজটো। এতিয়া টাইম হৈছে 9:55, 9:55, তো 10 বজাত আমাৰ এটা প্ৰগ্ৰাম আছে, মানে প্ৰি ৰঙালী বিহু চেলিব্ৰেশ্যন। তো কেনেকৈ কি চেলিব্ৰেশ্যন কৰা হয় আমাৰ কলেজত, কেনেকৈ চেলিব্ৰেশ্যন কৰোঁ, সেই লৈ এটা ব্লগ, এটা ডকুমেণ্ট প্ৰস্তুত কৰিম। তো আপোনালোকে ভিডিঅ'টো চাই থাকক, এয়া পোষ্টাৰখন বনাই দিয়া হৈছে, আপোনালোকে চাওক। চ' এতিয়া গৈ আছোঁ, তো গৈ কিনে আপোনালোকক দেখাম কেনেকুৱা কি কিদৰে চেলিব্ৰেট কৰোঁ। তো মই এজন ষ্টুডেণ্ট হয়, চ' মই ব্লগবিলাক এনেকুৱা টাইপৰ বনাম যে ষ্টুডেণ্ট ৰিলেটেড, মানে মই এক্সপিৰিয়েণ্টো হয় যে কিবাকিবি প্ৰিপেয়াৰ কৰি আছোঁ, লগতে মই পঢ়ি আছোঁ। তো ষ্টুডেণ্ট হয়, ষ্টুডেণ্ট ৰিলেটেড ভিডিঅ'বিলাক বনাম, চাই থাকিব। আহি আহি পাই গ'লোঁ বৰপেটা। তো বৰপেটাৰ পৰা আমাৰ কলেজ 3 কিলোমিটাৰ যাব লাগে। তো মেইন টাউনৰ পৰা মানে আমাৰ কলেজলৈকে গ'লে ই ৰিক্সাত 10 টকা ভাড়া লয়, তো 10 টকা এটা এক্সট্ৰাকৈ যায়। চ' এতিয়া গৈ আছোঁ, তো গৈ কিনে আপোনালোকক বাকীখিনি দেখাম। এতিয়া চাই থাকক আপোনালোকে। তো ফাইনেলি আহি পালোঁ আমাৰ কলেজ। তো এতিয়া ডাইৰেক্ট যাওঁ মাল্টিপাৰ্পজ হল, ইয়াত আহি কিনে দেখা পালোঁ কেইজনমান আহিছে। তো ইয়াতে কিবাকিবি কাম চলি আছে, তো ইয়াতে অলপমান হেল্প চেল্প কৰোঁ, কিবাকিবি কৰিব লগা আছে কাম চাম। আমাৰ ক্লাছমেট ল'ৰা অহাই নাই, চ' যিয়ে নহওক। তো ইয়া আছিল বেনাৰ, বৰপেটা বিটি কলেজ প্ৰি বিহু চেলিব্ৰেশ্যন। আৰু ইফালে আমাৰ ক্লাছৰ ছোৱালীবিলাকে ৰিলছ বনোৱাত ব্যস্ত, চ' মোকো ক'লে ৰিলছ বনাই দিবলৈ। চ' ময়ো ট্ৰাই কৰিলোঁ সিহঁতক, ইমান কষ্ট কৰি সিহঁতে সাজি গাচি আহিছে, তো ফটো যদি উঠা নহয় কেনেকুৱা হ'ব। তো কেইটামান ফটো উঠি লওঁ। এয়া আমাৰ ঢুলীয়া আহি গ'ল, পুৰা বজাই দিয়ক মজাকে। ভাল লাগিছে, প্ৰি ৰঙালী বিহু চেলিব্ৰেশ্যন আমাৰ কলেজত হৈ আছে। দাদা ঢোল বজাব ন, মই এবাৰ চাই দিওঁ। Such a feeling.
লাইকে মই গুছি আহিলো প্রোগ্রাম শেষ নোহাকয়ে বহুত এনজয় কৰিছো আৰু আহিয়েই পুরা ঈদর বজার লাগি গৈছে ঈদ আৰু বিহুর শুভেচ্ছা জ্ঞাপন করলো আগতীয়াকে ভালে থাকক সুফলে থাকক লগ পাম নেক্সট আকৌ এটা ভিডিও।